Hi friends, welcome back to my coaching channel lesson number 7. Friends, আজি লৈ আহিছো মই কেইটামান নতুন স্টেপ এডভান্স স্টেপ আগলৈ নালচাকো এডভান্স নালচাকো শিকিবৰ কাৰণে সহায় হ'ব সকলোৱে কিছুমান এডভান্স স্টেপ কৰিম আজি যিকেইটা হৈছে নালচাকো বেসিক স্টেপ হয় নালচাকো বেসিক স্টেপ যিকেইটা নেকি জনা বহুত আৱশ্যক আছে আমাৰ এজন বিগিনাৰ্ছৰ কাৰণে শিকা বহুত প্ৰয়োজন তাৰ কাৰণে এডভান্স নালচাকো স্টেপ শিকিবৰ কাৰণে তো ফ্ৰেণ্ডছ আজি হেতু কাৰণে ভিডিওটো লৈ আহিছো নালচাকো এডভান্স স্টেপ লেসন নম্বৰ 7 তো স্টাৰ্ট তো ফ্ৰেণ্ডছ আজি ফাৰ্স্ট স্টেপটো হৈছে নালচাকো ৰাউন্ড এইটো স্টেপ হৈছে আজি ফাৰ্স্ট স্টেপ এডভান্স স্টেপ এইকেইটা এইটো ফাৰ্স্ট এডভান্স স্টেপ লেফট হেণ্ড ৰাইট হেণ্ড দুইফালে কৰিব পৰা হ'ব লাগিব তেতিয়া এজন ভাল নালচাকো এডভান্স স্টেপ আগলৈ কৰিব পৰা হ'ব তো আজি ফাৰ্স্ট স্টেপটো ফাৰ্স্ট স্টেপ আজি নালচাকো ৰাউন্ড দেখিবলৈ যিমান সহজ লাগিছে ইমান সহজ নহয় প্ৰথম শিকোতে বহুত কষ্ট হ'ব ভালকৈ কৰিব লাগিব ফাৰ্স্ট স্টেপ তো ইমান টানো নহয় প্ৰথম আপুনি যেতিয়া প্ৰেক্টিছ কৰিবি এনেকৈ কৰিব লাগিব তো ফাৰ্স্ট হাতটো সিম্পল চা এৰি দিবি এইটো ধৰিবলৈ নাচাবি ফাৰ্স্ট ঘূৰিবলৈ দিবি কিমান ঘূৰে ঘূৰিবলৈ দিবি অট'মেটিক আহি যাব এনেকৈ তলত পৰি যাব কিন্তু কষ্ট কৰি থাকিব লাগিব চেষ্টা কৰি থাকিব লাগিব হাতৰ ৰখিবৰ কাৰণে এডভান্স স্টেপ এনেকৈ কৰিব পৰা হ'ব লাগিব আপুনি চাগে ধৰিব পৰা নাই নালচাকো কেনেকৈ ঘূৰিছে আৰু এইটো ইমানেই ঘূৰালে জোৰত ঘূৰি গুচি যায় ধৰিবলৈ কষ্ট হয় চিনি পাবলৈ অসুবিধা হয় তো সেইটো কাৰণে মই স্লো মোশন কৰি দিছোঁ ভালকৈ চকুৰ নজৰ দি চাব লাগিব তেতিয়াহে বছ এনেকৈ ঘূৰি থাকিব লাগিব এইটো এইটো স্টেপ পাইলে এডভান্স স্টেপ শিকোৱাত সহায় হ'ব তো এতিয়া আহিছোঁ নাম্বাৰ 2 স্টেপ নাম্বাৰ 2 ৰুল স্টেপ 2 এইটো বহুত এডভান্স বেসিক স্টেপ হয় এইটো বিভিন্ন নালচাকো ডেমৰ কাৰণে বেষ্ট এইকেইটা স্টেপ এইবিলাক স্টেপ কৰিব পাৰিলে চোৱাবিলাকে চাইয়ে থাকিব বহুত ভাল লাগে এইকেইটা স্টেপ ইমান আসানো নহয় ইমান সহজো নহয় কৰি থাকিব লাগিব প্ৰেক্টিছ তো এইটো হৈছে জাষ্ট এনেকৈ ঘূৰিব লাগিব এইটো ষ্টেপ কৰিবলৈ ফাৰ্ষ্ট এইটো ঘূৰিব পৰা হ'ব লাগিব ফাৰ্ষ্টত এইটো পজিশ্যনে চেম ফাৰ্ষ্ট ষ্টেপটো প্ৰায় পজিশ্যনতে এইটো ইয়াতে ঘূৰিব লাগিব তো ৰাউণ্ড ঘূৰিব লাগিব ইয়াত ফ্ৰণ্ট বেক
ফাৰ্ষ্টত ফ্ৰণ্টতে কৰি শিকি ল। এইটো প্ৰথম ষ্টেপটো এনেকৈ ধৰি ল, এনেকৈ ঘূৰিবলৈ দিবি। এইকেইটা বেছিক ষ্টেপ হয়। এইটো কৰাৰ নিচিনা চেম, ফাৰ্ষ্টত কৰাটোৰ নিচিনা চেম, ফোনটো ঘূৰিব লাগিব। টু ষ্টেপ এডভান্স ষ্টেপ হয়। তো ঘূৰিবলৈ দিবি হাতত। যেতিয়া ঘূৰিব হাতটো পূৰা মেলি দিবি, নিজে ঘূৰি থাকিব ইয়াত। কৰি থাকিলে ধৰিব নোৱাৰে, তো শ্ল' মোশ্যনত চাই ল। সেইটো কাৰণে মই শ্ল' মোশ্যন কৰি দিছোঁ। এইটো হৈছে, এইটো কৰিব পৰা পাছতে এইটো চেম, এইটো ঘূৰাইছিলোঁ ফাৰ্ষ্টত, এইটো নেক্সট এইটো ঘূৰাই, এতিয়া চেম ঘূৰাই এইটো হাতে ধৰিলেই হৈ যাব। আকৌ নেক্সটটো এইটো ষ্টেপ এনেকুৱা ধৰি ল। ইমান টান নহয়, ভালকৈ কৰি গৈ থাকিবি, গৈ যাব লাগিব। তো ভালকৈ চোৱা, শ্ল' মোশ্যন। ষ্টেপ এইটোকে দুইখন হাতে এনেকৈ কৰিছিলোঁ ফাৰ্ষ্টত। এইটো ভালকৈ চাই থাকিলে পাৰিব। ষ্টেপ টু ষ্টেপ শিকিব লাগিব মই কোৱা নিচিনা। এইটো এনেকৈ কৰি এইটো ধৰিবলৈ কৈছিলোঁ, চাই যোৱা। এইটোকে এনেকৈ নুঘূৰাই এইটো ঘূৰাইছিলোঁ। এইটো চেম, ইয়াত ধৰি এইটো এনেকৈ মাৰি দিবি, ঠেলি দিবি, আগত একপাক ঘূৰি থাকিবি। এইটো চেম, এইটো ঠেলি দিয়াৰ লগতে ঘূৰাই দিবি। এইটো বছ এনেকৈ ধৰা, শ্ল' মোশ্যনত চাই ল ভালকৈ। ভালকৈ ষ্টেপ টু ষ্টেপ শিকাইছোঁ, সেইটো কাৰণে ভিডিঅ'টো অলপ দীঘলীয়া হ'ব। শিকিবৰ কাৰণে দীঘলীয়া কৰিছোঁ। শিকিবলৈ ভিডিঅ'টো ভালকৈ চাব লাগিব, স্কিপ নকৰাকৈ চাব লাগিব, তেতিয়া টেকনিকবিলাক ধৰিব পৰা যাব। নাম্বাৰ 3 ষ্টেপ, এইটো বেছিক ষ্টেপ, নালচাকু এডভান্স ষ্টেপ। এইটো খুবেই প্ৰয়োজন। প্ৰথমতে নালচাকু এডভান্স ষ্টেপ শিকাবৰ কাৰণে এইটো বহুত প্ৰয়োজন। মই
ষ্টিল নালচাকু লোৱা নাই, এইটো নিজে বনাই থৈছোঁ। প্ৰেক্টিচ কৰিবলৈ খুব ভাল। লাগিলেও দুখ নাপায়, লাগিলে দুখ পাব, অলপ বাচি থাকিব, সেইটো কাৰণে নিজে বনাই লৈছোঁ। পিছত বনোৱাটো মই দেখুৱাম। এই ঘৰত প্ৰেক্টিচ কৰি থাকিবলৈ বনাই ল'ব পাৰিব। আৰু যদি অৰ্ডাৰ দিয়ে অনলাইন, তেতিয়াহ'লে অলপ হেভিটো লৈ ল'ব। কভাৰলগীয়াটো নেটত ভালকৈ চাৰ্চ কৰি লৈ ল'ব, প্ৰটেকশ্যন থাকে তাত। ইমান অসুবিধা নাই ঘূৰাবলৈ, নহ'লে এইটো বস্তু বহুত আঘাত হয়। এনেকুৱা নহয় যে ইমান সহজতে গোটেইবিলাক ষ্টেপ কৰি গৈ থাকিলে পাৰিব। বহুত কষ্ট কৰিব লাগিব। ফাৰ্ষ্টত 2 এচাত খাই পেলাই মাজতে এৰি থৈ নাযাব, ভালকৈ কৰি থাকিব লাগিব। এটা এডভান্স ষ্টেপ, এটা ষ্টেপ এটা ৰুল ভালকৈ এটা পাৰিলে সিটোৰ লগত সিটো চব কৰিব পৰা হৈ গৈ থাকিব। এইটো অথনি দেখুৱাইছিলোঁ, এইটো ছেকেণ্ড, এইটোৱেই ফৰ্ম। এইটো জাষ্ট আগলৈ ঘূৰাই পাছলৈ বেক। এইটো অথনি কৰিবলৈ কৈছিলোঁ, এইটো এনেকৈ আকৌ চেম ব্ৰেক ৰোল, ফ্ৰণ্ট ৰোল, বেক। এই দুটা ষ্টেপ লগাই ফ্ৰণ্ট বেক। এইটো ফ্ৰণ্টটো কৰি বেকটো কৰোঁতে ঘূৰাই দিছোঁ। এইটো আগতে দেখাইছিলোঁ এইকেইটা ষ্টেপ। প্ৰত্যেকটো ষ্টেপে প্ৰয়োজন, ষ্টেপ টু ষ্টেপ কৰিবলৈ গোটেইকেইটা দৰকাৰ। সেইটো কাৰণে ফাৰ্ষ্টত ইজি ষ্টেপকেইটা শিকি ল'ব লাগে, তাৰপিছত এইবিলাক এডভান্স ষ্টেপলৈ আহিব লাগে। টু ষ্টেপ হৈছে আগলৈ এবাৰ, পাছত ঘূৰোঁতে এইটো উঠাই আনিবি। এইটো উঠাওঁতে বেছিকৈ এটাকৈ নুঠাবি, ওপৰত আহি লাগি যাব, ইয়াত মাহ লাগি যাব। একবাৰ শ্ল' মোচন এইটো ষ্টেপ। ফ্ৰণ্ট বেক, এইটো ফ্ৰণ্ট বেক ৰাউণ্ড, টু ষ্টেপ। এইকেইটা ষ্টেপ ফ্ৰণ্ট বেক ৰাউণ্ড, বেছিক ষ্টেপ এইকেইটা। এডভান্স ষ্টেপ নাম্বাৰ 4 ফিগাৰ 8। এইটো আগত কৰি দেখাইছিলোঁ, এইটো ষ্টেপ ফিগাৰ 8 কৰিব লাগিব। ফিগাৰ 8টো আগত কৰি দেখুৱাইছিলোঁ আগৰ ভিডিঅ'ত। এইটো আজি এডভান্স ফিগাৰ 8 এডভান্স ষ্টেপ। ৰোল 2 হ'ব ফিগাৰ 8। এইটো চেম ফিগাৰ 8 ৰাউণ্ড, ফিগাৰ 8 ৰাউণ্ড। ধৰিব পৰা নাই কেনেকৈ কৰিছোঁ, চাই থাকিলে গমেই নাপাব, সেইটো কাৰণে শ্ল' মোচন একবাৰ। ভালকৈ কৰিব লাগিব, দিমাগ লগাই চাব লাগিব, তেতিয়া সহজ হ'ব। ফিগাৰ 8 ৰাউণ্ড, ফিগাৰ 8 ৰাউণ্ড। এইকেইটা এডভান্স পাৰিলে আগলৈ আৰু এডভান্স ষ্টেপ লৈ আহিম, ভালকৈ কৰি যাব। লাষ্ট ষ্টেপটো নাম্বাৰ 5 ষ্টেপ। এইটো ৰাউণ্ড টু ৰাউণ্ড,
ষ্টেপ এডভান্স ষ্টেপ ভালকে ফাৰ্ষ্ট ৰাউণ্ড আকৌ ওপৰত উঠাই আকৌ ডাউন কৰি ছেকেণ্ড শ্ল' একেবাৰে শ্ল' ফোন ৰাউণ্ড বেক ফোন ৰাউণ্ড বেক ফোন ৰাউণ্ড বেক ফোন ৰাউণ্ড বেক তো ফ্ৰেণ্ডছ ভিডিঅ'টো আজি ইমানে আছিলে অলপ দীঘলীয়া হৈ গ'ল কাৰণ ষ্টেপ টু ষ্টেপ ভালকৈ দেখুৱাবলগীয়া হ'ল ভালকৈ ধ্যান দি চাই থাকিব মই এডভান্স ষ্টেপ আছিলে আজি আমাৰ ভিডিঅ'টোত কাৰণ এইকেইটা ষ্টেপ বেছিক ষ্টেপ হয় এইকেইটা পোৱাৰ পিছত আৰু এডভান্স ষ্টেপ শিকিব পাৰিব কাৰণ মই শিকোঁতে বহুত কষ্ট কৰি শিকিছিলোঁ কাৰণ আৰু মই নতুনকৈ চেনেলটো খুলিছোঁ সেইটো কাৰণে মই বুজাব পৰা নাই কথা ক'ব জনা নাই কিন্তু মই যিটো দেখুৱাইছোঁ মই সঁচাকৈ দেখুৱাইছোঁ ভালকৈ দেখুৱাইছোঁ মনোযোগ দি ভালকৈ চাব কাৰণ মোতকৈ ভালকৈ কাৰণ কোনোৱেই চাগে ইমান কাৰণ মই বুজিব পাৰোঁ ময়ো কষ্ট কৰি শিকিছিলোঁ সেইটো কাৰণে কেনেকুৱা ষ্টেপ ফাৰ্ষ্টত দেখুৱালে প্ৰত্যেকজনে ভালকৈ ষ্টুডেণ্টে ভালকৈ শিকিব পাৰে এইটো কথা মই জানো সেইটো কাৰণে মই 1ৰ পৰা একদম 100লৈকে ষ্টেপ বাই ষ্টেপ দেখুৱাম নালচাকু অল কোৰ্চ ফিনিছ কৰিম এইটো চেনেলতে তো ভালকৈ চাই থাকিব মনোযোগ দি পেলাই আৰু মোক ফ'ল' কৰি থাকিব তেতিয়াহে এডভান্স ষ্টেপবিলাক পাব আৰু কিবা যদি জানিবলৈ যদি অলপ প্ৰব্লেম হৈছে অসুবিধা হৈছে তেতিয়াহ'লে মোক মেছেজ কৰি জনাব নেক্সট কেনেকুৱা ভিডিঅ' বনাব লাগে তো এইকেইটা হৈছে নালচাকু বেছিক ষ্টেপ কাৰণ মোতকৈ ভালকৈ কোনো কৰিব নাজানে কাৰণ মই বহুত নালচাকু শিকিবৰ কাৰণে বহুত কোৰ্চা তেনেকৈ বিচাৰিছিলোঁ মাষ্টৰ বিচাৰিছিলোঁ ক'তো পোৱা নাই হ'লে আৰু পালোঁ ওচৰত নাই বহুত দূৰত আছিলে কাৰণ যাবলৈ অসুবিধা সেইটো কাৰণে ঘৰতে বহি কৰিব পাৰিবলৈ বেলেগ নতুন ষ্টুডেণ্টবিলাকৰ কাৰণে মই চেনেলটো খুলিছোঁ গতিকে ভালকৈ ছাপোৰ্ট কৰিব মোক কাৰণ মই ইমান বুজাব জনা নাই ভালকৈ ক'ব জনা নাই সেইটো কাৰণে চাই ভাল নালাগিব কিন্তু যিকেইটা ষ্টেপ দেখুৱাইছোঁ নেশ্যনেল নালচাকু একদম নেশ্যনেল নালচাকু ইণ্টাৰনেশ্যনেল ষ্টেপ হয় এইবিলাক নালচাকু ইণ্টাৰনেশ্যনেল ষ্টেপকে মই দেখুৱাইছোঁ কাৰণ মই অসমীয়া ভাষাত কৰিছোঁ কাৰণ আমাৰ নাচেলাত কোৰ্চ পাবলৈ অসমত খুবেই টান নেপায়েই ফটককৈ সেইটো কাৰণে মই এই আমাৰ অসমীয়া ষ্টুডেণ্টৰ কাৰণে মই চেনেলটো মই নতুনকৈ খুলিছোঁ কাৰণ ভিডিঅ' প্ৰথম হৈছে বনোৱা সেইটো কাৰণে ইমান ভালকৈ বুজাব জনা নাই পাছত সুন্দৰকৈ আৰু এডভান্স ষ্টেপ বহুত ভালকৈ বুজাই দেখুৱাই দিম কাৰণ এইকেইটা আৰম্ভণি হৈছে পাছত ফিনিচিং ভালকৈ এজন নালচাকু ইণ্টাৰনেশ্যনেল নালচাকু যেনেকৈ ডেমো দেখুৱাব পাৰে তেনেকৈ কৰিব পৰা যাব আপোনালোকে তো গাইজ ইমানকৈ কৰি আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ তো ভাল লাগিলে কমেণ্ট কৰি জনাব গাইজ আৰু মোক মনত ৰাখি থ'ব তো ফ্ৰেণ্ডছ আজিলৈ বাই বাই তো নেক্সট টাইম আকৌ লগ পাম